কারো ঘরের পদূলিত বিরোধীক ফ্ল্যাগ লগাবলে দিয়াই নাই। কৈছে লগাও যদি বিজেপির ফ্ল্যাগ লগাব লগাবা, নহলে তোমালকে তোমালকৰ ফ্ল্যাগ আমার ইয়াত নলগাবা। রাইজর মরম চেনেহটো মোৰ প্ৰতি রাইজে মোৰ কামৰ দ্বাৰাই গম পাব। রাইজর আশীর্বাদ আর রাইজর ইচ্ছানুসারে কাম করবলে মই সদায় চেষ্টা করিম। ও তোমাক প্রথম দিনা দেখোতে দুচকুতে জানানে রঙা রঙা কৃষ্ণ চূড়ার ফুলে হাহিলে। ক্রমাগত কাৰ্বিআংলং স্বায়ত্ত শাসিত পৰিষদৰ নিৰ্বাচন দেখা পোৱা গৈছে। আজি কাৰ্বিআংলং এজি পাহাৰ আজি মিনি ডিস্পোৰলৈ পৰিণত হৈছে আৰু দেখা পোৱা গৈছে বিভিন্ন ৰথী মহাৰথী আহি পেলাই কাৰ্বিআংলং নিৰ্বাচনী প্ৰচাৰ চলোৱা দেখা পোৱা গৈছে। আজি নমাটি সমষ্টিত উপস্থিত হৈছে চলচ্চিত্ৰ বিভাগৰ দায়িত্বত থকা সীমান্ত শেখৰে। আমি কথা চেষ্টা কৰিম, কি কি ক'ব আপুনি চাওক। এতিয়া মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত অসমৰ যি এক কাৰ্যক্ষম আৰু অতি শক্তিশালী এখন চৰকাৰ ভাৰতীয় জনতা পাৰ্টিৰ হৈ আছে আৰু তাত দেখিছে ৰাইজৰ কামবোৰ খুব ক্ষিপ্ৰতাৰে হৈছে। গতিকে কাম একদম ৰখা নাই, কামৰ ওপৰত কাম হৈ গৈ আছে। গতিকে তাৰ উত্তৰ আমি প্ৰতিটো ইলেকশ্যনত পাই আছোঁ। এতিয়া আমাৰ যিকেইখন বিৰোধী আছে যিয়ে আমাৰ কাম নষ্ট কৰিব পৰা নাই, তেখেতসকলে মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নাম নষ্ট কৰিবলৈ চেষ্টা কৰি আছে, যাতে কাম নষ্ট নকৰিলে যাতে তেখেত যাতে কৰিব যিহেতু পৰা নাই, গতিকে সাহস নাই বা দেখা পোৱা নাই তেনেকুৱা একো বস্তু, গতিকে নাম নষ্ট কৰি পেলাই দুৰ্বল কৰিব চেষ্টা কৰি আছে। আৰু এই ষড়যন্ত্ৰটো অসমৰ ৰাইজে কিন্তু নস্যাত কৰিব আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আৰু ভাৰতীয় জনতা পাৰ্টীৰ নেতৃবৰ্গক অসমৰ ৰাইজে আৰু শক্তিশালী কৰি তুলিব, যাতে অসমৰ ৰাইজৰ হকে আমি কাম কৰি যাব পাৰোঁ। আৰু বিৰোধীৰ যি ষড়যন্ত্ৰ, যে কাম নষ্ট কৰিব নোৱাৰি নাম নষ্ট কৰাৰ যি ষড়যন্ত্ৰ, এই ষড়যন্ত্ৰ অসমবাসী ৰাইজে নস্যাত কৰিব আৰু আমাক এই কাৰ্বি পাহাৰৰ এই ইলেকশ্যনত সম্পূৰ্ণ আস্থাৰে আমাক নিৰ্বাচিত কৰি ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত আকৌ এখন কাৰ্বি অঞ্চলত আকৌ এখন নমাটি সমষ্টিত ৰীতা সিংহী আছে, তেখেতৰ জয় নিশ্চিত নেকি আপোনাৰ? নিশ্চয়, কাৰণ মই দেখিছোঁ যে আজি যেতিয়া আমি আহিছোঁ, আপোনালোকে যদি চায় ইয়াততো বিৰোধীৰ ফ্লেগ আমি দেখাই নাই। বিৰোধীৰ ফ্লেগ এইটো কাৰণে দেখা নাই যে ৰাইজৰ কাৰো ঘৰৰ পদূলিত বিৰোধীক ফ্লেগ লগাবলৈ দিয়াই নাই। কৈছে লগাও যদি বিজেপিৰ ফ্লেগ লগাব লগাবা, নহ'লে তোমালোকে তোমালোকৰ ফ্লেগ আমাৰ ইয়াত নলগাবা। এইটো কথা আপোনালোকে সুধি চাওক ৰাইজক, ৰাইজে নিজে ক'ব। আপুনি যিহেতু চলচ্চিত্ৰ উন্নয়ন নিগমৰ আপুনি অধ্যক্ষ হৈ আছে, বৰ্তমান দেখা পোৱা গৈছে এই যিটো এটা বৃহত্তৰ এলেকা অকল ডিফু বাহিৰে এটা আজি 70-80 কিলোমিটাৰ দূৰত কোন ধৰণৰ চিনেমা হল নাই। এটা একমাত্ৰ চিনেমা হল আছিলে হাৰুৱাঘাটত। এই চিনেমা হলটো আজি দহি খহি বা ধ্বংস হৈ যোৱাৰ আজি প্ৰায় 15-16 বছৰ হৈ গ'ল। অনাগত দিনত ব্যৱস্থা কৰিবলৈ চিনেমা হল চাওক। মই সেই কথাটো মই দায়িত্ব লোৱা আজি ছমাহ হৈছে, মই আজি আপোনালোকৰ জৰিয়তে গম পাইছোঁ যে 15 বছৰ আগত যিটো ধ্বংস হৈ গৈছে, যে 15 বছৰ আগৰ কথাটো আৰু আজিৰ কথাটো সম্পূৰ্ণ বেলেগ। এতিয়া মই এই কথাটো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক জনাম, তেখেতৰ পৰামৰ্শ ল'ম আৰু অনতিপলমে আমি ইয়াত যাতে এটা চিনেমা হলৰ ব্যৱস্থা কৰিব পাৰোঁ তাৰ কাৰণে আমি ক্ষিপ্ৰতাৰে ব্যৱস্থা গ্ৰহণ কৰিম। আৰু দ্বিতীয়তে মই আপোনালোকৰ জৰিয়তে জনাব বিচাৰিছোঁ, এই অঞ্চলৰ যদি কোনো সদাশয় উদ্যোগী চিনেমা হল এটা গঢ় দিয়াৰ বাবে আগবাঢ়ি আহে, আমি চৰকাৰৰ পক্ষৰ পৰা যথোচিত তেখেতসকলক সহায় সহযোগিতা আমি আগবঢ়াম। আৰু মোৰ ওচৰলৈ যদি এবাৰ আহে মই তেখেতসকলৰ আলোচনা কৰিম আৰু তেনেকুৱা উদ্যোগীক আমি উৎসাহ যোগাইছোঁ যাতে বিভিন্ন অসমৰ বিভিন্ন ঠাইত চলচ্চিত্ৰ গৃহ নিৰ্মাণৰ কাৰণে তেখেতসকলে আগবাঢ়ি আহে আৰু চৰকাৰৰ সহায় সহযোগ বিচাৰে। যোৱা বছৰ ধৰক আমি এই ছমাহত আমি 7টা চিনেমা হল অপেন কৰিছোঁ, আমাৰ হাতত সেইখিনি তথ্য আছে আৰু বহুতকেইটা চিনেমা হল নতুনকৈ হৈ আছে। গতিকে ছমাহত যদি 7টা চিনেমা হল হ'ব পাৰে, নিশ্চয় আমি আগন্তুক সময়ত আৰু নতুন চিনেমা হল গঢ়ি তোলাৰ কাৰণে আমি চেষ্টা কৰিম। সীমান্ত শেখৰ বুলি ক'লে চবেই গম পাই যায় এজন সংগীত শিল্পী যাৰ গানত বহুতৰে প্ৰাণ মন প্ৰাণ মানে মুগ্ধ হৈ পৰে। যেতিয়া আপুনি আপুনি ৰাজনীতি জগতত খোজ দিছে, আপোনাৰ জনপ্ৰিয়তা হ্ৰাস পাইছে নেকি এজ এ শিল্পী হিচাপে? চাওক, জনপ্ৰিয়তা বুলি কথাষাৰ আচলতে ৰাইজেহে অনুধাৱন কৰিব, ৰাইজে ক'ব যে কোন জনপ্ৰিয় আৰু কোন জনপ্ৰিয় নহয়। গতিকে ৰাইজৰ মৰম চেনেহটো মোৰ প্ৰতি ৰাইজে মোৰ কামৰ দ্বাৰাই
গম পাব। মই ৰাজনীতিৰ পথাৰতেই হওক বা সংগীতৰ পথাৰতেই হওক বা যিকোনো পথাৰত যদি ৰাইজে ইচ্ছা কৰা অনুযায়ী, ৰাইজে বিচৰা অনুযায়ী যদি মই কাম কৰি দিব পাৰোঁ আৰু ৰাইজক সেই কামখিনি যদি মই কৰি দেখুৱাব পাৰোঁ, মোৰ প্ৰতি মৰম ৰাইজক সদায় থাকিব। গতিকে মই কেতিয়াও এই কথাষাৰ ভাবি নাথাকোঁ যে মোৰ প্ৰতি ৰাইজৰ মৰম আছে গতিকে মই যি কৰিম সেইটোৱে ভাল হ'ব, নহয়। ৰাইজৰ আশীৰ্বাদ আৰু ৰাইজৰ ইচ্ছানুসাৰে কাম কৰিবলৈ মই সদায় চেষ্টা কৰিম আৰু তাৰ বিনিময়ত যদি ৰাইজে মোক মৰম দিয়ে সেইটো মোৰ উপহাৰ হ'ব। এই মুহূৰ্তত আপুনি এজন জনতা পাৰ্টিৰ প্ৰাৰ্থী হিচাপে নহয়, আপুনি আগৰ যিজন সীমান্ত শেখৰ আছিলে সেই হিচাপে আপুনি কিবা শুনাব নেকি গান এটা? যিহেতু আপুনি মই সীমান্ত শেখৰ বেলেগ বেলেগ কেতিয়াও নহয়, ভাৰতীয় জনতা পাৰ্টিত জইন কৰাৰ পিছত একেজন সীমান্ত শেখৰ আৰু জইন কৰাৰ আগতে মই একেজন মই এজন সীমান্ত শেখৰ হিচাপে গানটো গাম। মই আগৰ বা পিছৰ নহয়, মই একেজনে সীমান্ত শেখৰ। মই এটা ধুনীয়া গান আপোনালোকক গাই দিছোঁ, মই গোৱা গান এটা। ও তোমাক প্ৰথম দিনা দেখোঁতে দুচকুতে জানানে ৰঙা ৰঙা কৃষ্ণচূড়াৰ ফুলে হাঁহিলে উৰুঙা উৰুঙা মনৰে পদূলিত গোলাপ তগৰ নাহৰ ফুল ফুলিলে আবেলি ঐ আবেলি আবেলি হয় গধূলি আবেলি ঐ আবেলি আবেলি হয় গধূলি তোমাক চামে বুলি বাটে চাই থাকোঁতে বেলি ডুবিবলে কিয় পাহৰে তোমাক প্ৰথম দিনা দেখোঁতে। ধন্যবাদ।